হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু মই বৰ্তমান গৈ আছোঁ ডাঙৰি আনিবৰ কাৰণে। চ' ছাৰ অলপ ডাঙৰি বিয়াপাত দেখা দিছোঁ। এইটো এটা নতুনকৈ এটা শ্ব' দেখাইছোঁ আপোনালোকক। এইটো আপোনাৰ সূৰ্য বেলি মাৰ যাব হৈছে, গতিকে দেখিছেনে কিমান ধুনীয়াকৈ এটা সুন্দৰ দৃশ্য আপোনালোকক পৰ্যবেক্ষণ কৰিবৰ কাৰণে দিছোঁ। বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো মানে কি আছে, আজি আমাৰ ডাঙৰি মানে ধান্দাই আজৰি হৈছে, গতিকে ধান্দাই আজৰি হোৱাৰ কাৰণে আজি বিয়া পাত লৈ শেষৰ যি লক্ষ্মী সেই লক্ষ্মী আনিব গৈ আছোঁ। গতিকে বেছি দেৰি পলম নকৰোঁ, কাৰণ লাহে লাহে যাব লাগিব। লাহে লাহে নহয়, বেছি অকণমান খৰখেদাকৈ যাব লাগিব, কাৰণ দূৰণি বাট হয়। তো কেনেদৰে আনো, কেনেদৰে কি কৰোঁ চাই থাকক। আৰু এই পাত কয় হোলোঙা নতুনকৈ সোণগুটি চপাম আজি, মানে নতুনকৈ নহয় পুৰণা আজি শেষৰ সোণগুটি চপাম, গতিকে চাই থাকিব শেষলৈকে এই ভিডিঅ'টো। আৰু এটা কথা কি, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক, আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চ' বলক দূৰণি পথাৰ আজি। মানে আজৰি কৰিলে বাৰু দেখিছে, আৰু ইমান সুন্দৰ প্ৰাকৃতিক দৃশ্য, এটা মনোমোহা দৃশ্য আপোনালোকক দেখাইছোঁ। আঘোণৰ পথাৰত ভাল লাগে, সঁচাকৈ অতি এটা বেলেগ ধৰণৰ এটা পৰিৱেশ সৃষ্টি হয় পথাৰ সকলো পথাৰত। আপোনাৰ নখোৱা পৰ্ব চলি আছে এতিয়া বৰ্তমান ঠাই ঠাই, গতিকে আৰু এটা কথা কি, আমি মানে গাঁৱৰ ল'ৰা খেতি নকৰাকৈ থাকিব নোৱাৰি, আৰু পথাৰখনত বোকা নগছাকৈ থাকিব নোৱাৰোঁ, সেইবাবে বোকা গছকি গছকি এনেদৰে খেতি চপাবলৈও আহোঁ সময় মতে। গতিকে ভাল লাগে কিবা এটা, আপোনালোকক ভাল লাগে নে নালাগে নাজানো, আৰু মোৰ কিন্তু বহুত ভাল লাগে। বৰষা পথাৰতে বনিকি ৰহে গৈ নৰা ফালি ফালি আহি আছো, মই বম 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 নৰা ফালি ফালি আহি আছো ইয়াত ডাঙৰি নিবৰ কাৰণে। সন্ধিয়া হৈ আহিলে, বেছি দেৰি হ'লেতো নহ'ব, অকমান ধৰি দিছো। এইকণ আছে মোৰ আমাৰ মাটিডৰা, আমি খেতি কৰা মাটিডৰা, এইটো ৰাস্তা লিপ বনাই লৈছো, গতিকে পাই গ'লোহি মোৰ আমি খেতি কৰা মাটিডৰা, এয়া ধানমুঠি। আৰু এতিয়া তমাল ক'ত থলোঁ, তমালে বান্ধিব লাগিব, তমাল বিচাৰিব লাগিব, বিচাৰি বান্ধিম, বনাৰ পিছত লৈ যাম আমাৰ শেষৰ লক্ষ্মী। এতিয়া বান্ধি হৈ গ'ল, মই এইটো লাষ্টৰ ডাঙৰি হয়, লাষ্টৰ ডাঙৰি দেখিছে আপোনালোকে সৰু হৈ গ'ল লাষ্টৰ ডাঙৰি। চ' এতিয়া বান্ধি হৈ গ'ল, এতিয়া চিলাব লাগে, চিলাই মেলি ঘৰলৈ নিব লাগে। সন্ধিয়া হৈ আহিছে, যেতিয়া যিমানেই সন্ধিয়া হৈ আহিছে মানে আন্ধাৰ হৈ আহিছে, গতিকে এইকেইটা একেলগে লগ কৰি দিওঁ সেইকেইটাৰ লগত। এতিয়া মানে একেলগে হয়তো লৈ যাব পাৰিম, একেলগে নোৱাৰিব, একবাৰ আহিব লাগিব। তথা আৰে বাবা, আৰু এভাৰ একভাৰ ডাঙৰি ক'ত থাকিলে বিচাৰি লওঁ, বিচাৰি লৈ চিলাই লৈ গৈ থাকোঁ ঘৰলৈ। চিলোৱা পৰ্ব আৰম্ভ কৰিছোঁ আমি, এখন হাতে নোৱাৰি, গতিকে দুইখন হাত লগাব লাগিব। তুলি ল'লো কান্ধত, আৰু মই গৈ আছো এতিয়া ঘৰলৈ, বৰ্তমান ডাঙৰি কান্ধত লৈ, লক্ষ্মী কান্ধত লৈ। গতিকে এটা ভাল লগা মনোমোহা দৃশ্য
আজি আপোনালোকে উপভোগ করবলে পাইছে আর সচাই ভাল লাগে এই সময়কণ। কৃষ্ণ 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 বাঘটো দবা মারিছে এই সন্ধ্যা সময়কণতে। আমার সদাই এইটো পর্ব চলি থাকে ডাঙরি কহিবার পর্ব, গতি গাঁও জীবন এনেকাই যিমানে সন্ধ্যা নামি আহিছে সিমানে অন্ধকার হয়ে আহি আছে। গতি মানে অকান খেদা করে গেছো আর কথাটো হল কি নতুনক ধান নি মানুষ এখন সমাজের মাজত নখাব পারলে বহুত ভাল লাগে সচাকে, অতি একটা আমোদজনক পরিবেশ হয়ে পড়ে। মোর ব্যাকগ্রাউন্ড প্লেসটা চক, সূর্য ডুবিলে আর সেইকণ সময় কি একটা ভাল মনোমোহা দৃশ্য হয়ে পড়ে। গতি আপনার কিনো কম আর যদি এই ভিডিওটা চাই ভাল পালে তেনেহলে লাইক করব, কমেন্ট করব, শেয়ার করব আর যদি চ্যানেলটা সাবস্ক্রাইব করা নাই তেনেহলে সাবস্ক্রাইব করে লোক।